हेलो भिवार्स, मैं आज क्लास टेन्स कार्क बोले टेन्स केनेदरे गठन है टेन्सर जी प्राथमिक धारणा बेसिक नॉलेज ऑफ टेन्स आज क्लास मैं टेन्सर बेसिक जीखिनि नॉलेज सेखिनि लै आलोचना करिम। लुक एट द बोर्ड। टेन्स टेन्स यार माने हल यार अर्थ हल काल। टेन्स माने काल। एतिया टेन्स का बोले टेन्स क्रियार समय टेन्स बा काल बुली कोआ हय। क्रियार समय टेन्स बा काल बुली कोआ हय। टेन्स प्रधान कोइ केइ प्रकार। टेन्स प्रधान कोइ तीनि प्रकार। नम्बर वन प्रेजेन्ट टेन्स बर्तमान काल। नम्बर टू पास्ट टेन्स अतीत काल। नम्बर थ्री फ्यूचर टेन्स भविष्य काल। प्रेजेन्ट टेन्स पास्ट टेन्स और फ्यूचर टेन्स। एतिया उदाहरण लै आहौं। मै भात खाओं। आई इट राइस। आई इट राइस मै भात खाओं। द्वितीयटो सुवा मैं भात खाइसिलो। आई एट राइस मैं भात खाइसिलो। तृतीयटो सुवा मैं भात खाम। आई शैल इट राइस। आई शैल इट राइस। यार लक्ष्य करिले देखा जाए मैं भात खाओ एटो बर्तमान कालत होइसे। एई कामटो कत होइसे बर्तमान कालत होइसे हेबाबे इयाक प्रेजेन्ट टेन्स बुली कोआ हय। एटो कि कय प्रेजेन्ट टेन्स। और मै भात खाइसिलो एटो काम आगते होइसिल आगते होइ गइसे गतिके एटो पास्ट टेन्स बुली कोआ हय। आरो तृतीयटो सुवा मै भात खाम। आई शैल इट राइस। ए कामटो एतिया होआ नाय पिछत लै हबो गतिके एटो फ्यूचर टेन्स। तेने होले प्रेजेन्ट टेन्स काक बोले बर्तमान समय कोनो एटा काम बा घटना हुआ बुझाले तार प्रेजेन्ट टेन्स बुली कोआ हय। जेने आई इट राइस मै भात खाओं। पास्ट टेन्स काक बोले अतीतत कोनो एटा काम बा घटना होइसिल बुझाले तार पास्ट टेन्स बुली कोआ हय। जेने आई एट राइस मै भात खाइसिलो। आरो भविष्यत काल काक बोले बा फ्यूचर टेन्स काक बोले ভবিষ্যতত বা আগলৈ কোনো এটা কাম হ'ব হোৱা বুজালে তাক কি বুলি কোৱা হয় ফিউচাৰ টেন্স বুলি কোৱা হয়। যেনে আই শ্যাল ইট ৰাইচ মই ভাত খাম। এই যে টেন্স তিনিটা আছে তিনি প্ৰকাৰ প্ৰেজেণ্ট টেন্স পাষ্ট টেন্স আৰু ফিউচাৰ টেন্স এই প্ৰত্যেকটো টেন্সক আকৌ চাৰিটাকৈ ভাগত ভাগ কৰা হৈছে। এই প্ৰত্যেকটো টেন্সত কেইটাকৈ ভাগত ভাগ কৰা হৈছে চাৰিটাকৈ ভাগত। আগতে কৈছিলোঁ টেন্স প্ৰধানকৈ তিনি প্ৰকাৰ আৰু এই তিনিটা টেন্সক আকৌ চাৰিটাকৈ ভাগত ভাগ কৰা হৈছে। নাম্বাৰ ওৱান ইনডিফিনিট। নাম্বাৰ টু কণ্টিনিউৱাচ। নাম্বাৰ থ্ৰী পাৰফেক্ট। নাম্বাৰ ফ'ৰ পাৰফেক্ট কণ্টিনিউৱাচ। ইনডিফিনিট কণ্টিনিউৱাচ পাৰফেক্ট আৰু পাৰফেক্ট কণ্টিনিউৱাচ। এতিয়া এক্সাম্পল দিবলৈ চেষ্টা কৰিছোঁ যাতে তোমালোকে ভালদৰে বুজি পোৱা। মই ভাত খাওঁ এইটো কি হয় আই ইট ৰাইচ মই ভাত খাওঁ। এইবাৰ কলোঁ আই মই ভাত খাই আছোঁ। মই ভাত খাই আছোঁ আই হেভ ইটিং ৰাইচ। মই ভাত খালোঁ আই হেভ ইটেন ৰাইচ। মই ভাত খাইয়েই আছোঁ আই হেভ বিন ইটিং ৰাইচ। ইয়াত চাৰিধৰণে এটা চেণ্টেন্স কোৱা হৈছে মই ভাত খাওঁ আই ইট ৰাইচ। এইটো কাম সাধাৰণভাৱে হোৱা বুজাইছে মই ভাত খাওঁ। বৰ্তমান কালত এইটো সাধাৰণভাৱে হোৱা বুজাইছে। আৰু আই এম ইটিং ৰাইচ এইটো চলি থকা বুজাইছে মই ভাত খাই আছোঁ এইটো চলি থকা বুজাইছে। আৰু তিনি নম্বৰটো আছে আই হেভ বিন ইটেন আই হেভ ইটেন ৰাইচ মই ভাত খালোঁ। এই কামটো অলপ আগতে হোৱা বুজাইছে আই হেভ ইটেন ৰাইচ মই ভাত খালোঁ। আৰু শিকৰটো আছে মই ভাত খাইয়েই আছোঁ আই হেভ বিন ইটিং ৰাইচ মই ভাত খাইয়েই আছোঁ। অৰ্থাৎ এই কামটোৱে আগতে আৰম্ভ হৈছিল
আর এতিয়ালৈকে চলি থাকে, চলি থকা বুঝাইছে। গতি প্রত্যেকটা টেন্সত আকো চারিটাকৈ ভাগত ভাগ করা হয়েছে, ইনডিফিনিট, কন্টিনিউয়াস, পার্ফেক্ট আর পার্ফেক্ট কন্টিনিউয়াস। যে আই ইট রাইস, মই ভাত খাও, এই প্রেজেন্ট ইনডিফিনিট। আই এম ইটিং রাইস, মই ভাত খাইয়ে আসো, এই কন্টিনিউয়াস, প্রেজেন্ট, প্রেজেন্ট কন্টিনিউয়াস। আই হ্যাভ ইটেন রাইস, মই ভাত খালো, এই প্রেজেন্ট পার্ফেক্ট। এই কি টেন্স? এই হল প্রেজেন্ট পার্ফেক্ট টেন্স, প্রেজেন্ট পার্ফেক্ট টেন্স। আর শেষত আছে আই হ্যাভ বিন ইটিং রাইস, মই ভাত খাইয়ে আসো, এই প্রেজেন্ট পার্ফেক্ট কন্টিনিউয়াস টেন্স, প্রেজেন্ট পার্ফেক্ট কন্টিনিউয়াস টেন্স। দেখো প্রিয় ছাত্রছাত্রী সকল, তোমালোকে দেখা এনেদরে যদি আমি টেন্সবিলাক শিখোঁ তেনেহলে আমার বুঝাত সহায় হয়। আর মই ইয়ার পিছর নেক্সটত এতিয়াই আরম্ভ কৰিছো টেন্স কেনেদরে গঠন হয় সেইবিলাক লৈ আলোচনা কৰিছো। এতিয়াই তোমালোকে ভিডিওটো যদি ভাল লাগিছে আর এই ভিডিওটোর দ্বারা যদি উপকৃত হয় তেন্তে পলম নকৰি চ্যানেলটো সাবস্ক্রাইব কৰিব। মই ইংরাজি গ্রামারর সকলোখিনি এই চ্যানেলত আপলোড করিম। প্রেজেন্ট টেন্স, প্রেজেন্ট টেন্স কাক বলে? প্রেজেন্ট টেন্স মানে বর্তমান কাল। বর্তমান সময়ত কোনো একটা কাম বা ঘটনা সাময়িকভাবে, বর্তমান সময়ত কোনো একটা কাম বা ঘটনা সাময়িকভাবে করা বা হওয়া বুঝালে তার প্রেজেন্ট টেন্স বলে কোৱা হয়। বর্তমান সময়ত কোনো একটা কাম বা ঘটনা সাধারণভাবে হওয়া বুঝালে তাক কি বলে কোৱা হয়? প্রেজেন্ট টেন্স বলে কোৱা হয়। যেনে আই ড্র এ পিকচার, মই এখন ছবি আঁকো, উই ড্র এ পিকচার, আমি এখন ছবি আঁকো, ইউ ড্র এ পিকচার, তুমি এখন ছবি আঁকা, ইউ ড্র এ পিকচার, তোমালোকে এখন ছবি আঁকা, হি ড্রস এ পিকচার, তেওঁ এখন ছবি আঁকে, সি ড্রস এ পিকচার, তাই এখন ছবি আঁকে, সীতা ড্রস এ পিকচার, সীতাই এখন ছবি আঁকে। ইয়াৰ সলনি দে ড্র এ পিকচার, সিহঁতে এখন ছবি আঁকে, রাম এণ্ড সীতা ড্র এ পিকচার, দ্য চাইল্ড ড্র এ পিকচার। ইয়াত দেখা প্রেজেন্ট টেন্সৰ ক্ষেত্ৰত যদি থার্ড পার্সন সিঙ্গুলার নাম্বার হি, সি, ইট, সীতা, দা সার এইবিলাক থার্ড পার্সন সিঙ্গুলার নাম্বার হয়। যদি থার্ড পার্সন সাবজেক্টও যদি থার্ড পার্সন সিঙ্গুলার নাম্বার হয় তেন্তে প্রেজেন্ট টেন্সত কি হয়, মেইন ভার্ব যেটো আছে এইটোর লগত এস বা ইএস বহুৱাই কৰা হয়। ভাবার লগত কি বহে? এস বা ইএস বহে। ইয়াত দেখা হি ড্রস, সি ড্রস, সীতা ড্রস, দা চাইল্ড ড্রস, কিন্তু আই ড্র, ইউ ড্র, উই ড্র, ইউ ড্র এনেকুৱা আছে, দে ড্র, রাম এণ্ড সীতা ড্র। অকল থার্ড পার্সন সিঙ্গুলার নাম্বারের ক্ষেত্রতহে এই মেইন যেটো ভার্ব থাকিব সেই ভার্বৰ লগত এস বহিব। প্লে হল, প্লেস হব, হি প্লেস, হি সিজ, সি সিজ, হি ড্রস, সি ড্রস, সীতা ড্রস। কিন্তু রাম এণ্ড সীতা যেতিয়া হব, রাম এণ্ড সীতা, রাম আর সীতা, তেতিয়া সিঙ্গুলার নহব, তেতিয়া প্লুরেল হব, রাম আর সীতা দুজনক বুঝায়। গতি ইয়ার এটা প্লুরেল নাম্বার হয়, গতি ইয়াত অকল ড্র হব। দা চিলড্রেন, লড়া ছোৱালীবিলাক, এইবিলাক কি হয়, বহুবচন, এই ক্ষেত্রে বহুবচন হলে ইয়াত ড্র হয়, এস নহয়। কিন্তু দা চাইল্ড, কেঁচুয়াজন বা শিশুজন, শিশুজন যদি এজনক বুঝাইছে গতি ইয়ার লগত থার্ড পার্সন সিঙ্গুলার নাম্বার হয়। গতি এই ক্ষেত্রে যেটো ভার্ব থাকিব এই ড্রর লগত কি হয়েছে, এস বহিছে। তেনেহলে ইয়ার গঠন বা কনজুগেশনটা হল, প্রথমতে সাবজেক্ট আইটো হল সাবজেক্ট, এইটো সাবজেক্ট আইটো,
ड्रो टू हॉल भार्व ए पिक्चर टू हॉल ऑब्जेक्ट तेने वाले प्रेजेंट इंडिफिनिट टेंस प्रथम कि हम सब्जेक्ट तार पिसत मेन भार्व तार पिसत ऑब्जेक्ट तार पिसत कॉम्प्लीमेंट থাকিবো পারে না থাক না থাকিবো পারে ইয়াত কমপ্লিমেন্ট মই ব্যৱহাৰ কৰা নাই তেনেলে কি হ'ব সাবজেক্ট ইয়াক এস বুলি লিখো ভি ভি ওয়ান মানে মেইন ভার্ব প্রেজেন্ট ফর্ম বুঝায় আর ও টু অবজেক্ট ব্লেসে যা লিখি দিছো ভি ওয়ান মেইন ভার্ব প্রেজেন্ট ফর্ম ভি টু মেইন ভার্ব পাস্ট ফর্ম আর ভি থ্রি মেইন ভার্ব পাস্ট পার্টিসিপল ফর্ম নিশ্চয় তোমালোকে কনসেপ্ট ভালদরে বুঝিবলৈ পাইছে আৰু ভালদৰে যদি বুজিব পায় তেনেহলে পলম নকৰি মোৰ চেনেলটো এতিয়াই সাবস্ক্রাইব কৰি ৰাখক মই গ্ৰামাৰৰ যিবিলাক ৰুল আছে সেইবিলাক ৰুল সহকাৰে ইজিলি তোমালোকে শিকাবলৈ চেষ্টা কৰিম তোমালোকে ভালদৰে চাই থাকা প্ৰেজেন্ট কণ্টিনিউৱাছ টেন্স প্ৰেজেন্ট কণ্টিনিউৱাছ টেন্স কাক বোলে বৰ্তমান সময়ত কোনো এটা কাম বা ঘটনা চলি থকা বুজালে তাক প্ৰেজেন্ট কণ্টিনিউৱাছ টেন্স বুলি কোৱা হয় বৰ্তমান সময়ত কোনো এটা কাম যদি চলি থকা বুজায় তেনেহ'লে তাক কি বুলি কোৱা হয় প্ৰেজেন্ট কণ্টিনিউৱাছ টেন্স বুলি কোৱা হয় যেনে আই এম প্লেয়িং ফুটবল মই ফুটবল খেলি আছোঁ উই আৰ প্লেয়িং ফুটবল আমি ফুটবল খেলি আছোঁ ইউ আৰ প্লেয়িং ফুটবল তোমালোকে তুমি ফুটবল খেলি আছা ইউ আৰ প্লেয়িং ফুটবল তোমালোকে ফুটবল খেলি আছা হি ইজ প্লেয়িং ফুটবল তেওঁ ফুটবল খেলি আছে শ্বি ইজ প্লেয়িং ফুটবল তাই ফুটবল খেলি আছে ৰাম ইজ প্লেয়িং ফুটবল ৰামে ফুটবল খেলি আছে সীতা ইজ প্লেয়িং ফুটবল সীতা ফুটবল খেলি আছে দ্য চাইল্ড ইজ প্লেয়িং ফুটবল কেঁচুৱাটোৱে বা শিশুটোৱে ফুটবল খেলি আছে ইয়াৰ সলনি প্লুৰেল নাম্বাৰ কি হ'ব দে আৰ প্লেয়িং ফুটবল সিহঁতে ফুটবল খেলি আছে ৰাম এণ্ড সীতা আৰ প্লেয়িং ফুটবল ইয়াত দেখা ৰাম ইজ প্লেয়িং ফুটবল যেতিয়া এইটো কি হয় ছিংগুলাৰ আৰু ৰাম যেতিয়া ৰাম আৰু সীতা হ'ব তেতিয়া কি হ'ব প্লুৰেল হৈ যাব ৰাম এণ্ড সীতা আৰ প্লেয়িং ফুটবল ৰাম আৰু সীতাই ফুটবল খেলি আছে দ্য চিলড্ৰেন আৰ প্লেয়িং ফুটবল শিশুসকলে ফুটবল খেলি আছে প্ৰেজেণ্ট পাৰ্ফেক্ট টেন্স প্ৰেজেণ্ট পাৰ্ফেক্ট টেন্স কাক বোলে হোৱাট ইজ প্ৰেজেণ্ট পাৰ্ফেক্ট টেন্স বৰ্তমান সময়ৰ অলপ আগতে কোনো এটা কাম বা ঘটনা হোৱা বুজালে তাক প্ৰেজেণ্ট পাৰ্ফেক্ট টেন্স বুলি কোৱা হয় বৰ্তমান সময়ৰ অলপ আগতে কোনো এটা কাম বা ঘটনা হোৱা বুজালে তাক প্ৰেজেণ্ট পাৰ্ফেক্ট টেন্স বুলি কোৱা হয় যেনে মই এইমাত্ৰ এখন কবিতা লিখিলোঁ মই এইমাত্ৰ এটা কবিতা লিখিলোঁ তাহলে কি হয় এইটো কি হ'ব আই হেভ ৰিটেন এ পয়েম জাষ্ট নাও মই এইমাত্ৰ এটা কবিতা লিখিলোঁ উই হেভ ৰিটেন এ পয়েম জাষ্ট নাও আমি এইমাত্ৰ এখন কবিতা লিখিলোঁ ইউ হেভ ৰিটেন এ পয়েম তুমি এইমাত্ৰ এখন কবিতা লিখিলা ইউ হেভ ৰিটেন এ পয়েম তোমালোকে এইমাত্ৰ এটা কবিতা লিখিলা হি হেজ ৰিটেন এ পয়েম জাষ্ট নাও তেওঁ এইমাত্ৰ এটা কবিতা লিখিলে শ্বি হেজ ৰিটেন এ পয়েম জাষ্ট নাও তাই এইমাত্ৰ এটা কবিতা লিখিলে ৰাহুল হেজ ৰিটেন এ পয়েম জাষ্ট নাও ৰাহুলে এইমাত্ৰ এটা কবিতা লিখিলে দে হেভ ৰিটেন এ পয়েম সিহঁতে এটা কবি এইমাত্ৰ এটা কবিতা লিখিলে ৰাহুল এণ্ড ৰাজ হেভ ৰিটেন এ পয়েম ৰাহুল আৰু ৰাজে এইমাত্ৰ এটা কবিতা লিখিলে তেন্তে দেখা কোন ইয়াৰ গঠনটো পেটাৰ্ণটো কি হ'ব প্ৰথমতে ছাবজেক্ট এইটো হ'ল ছাবজেক্ট আইটো ছাবজেক্ট তাৰপিছত হেভ নাইবা হেজ হয় হেভ নাইবা হেজ হ'ব হেভ আৰু হেজ ক'ত হ'ব যদি
थार्ड पर्सन सिंगुलर नम्बर है हि सी इट राहुल जिको नाम व्यक्ति हम पे ये थार्ड पर्सन सिंगुलर नम्बर एक क्षेत्र हेज हम और बाकी जीवन आज प्रोनाउन सभीबर कि है हेव है जैसे आई हेव रिटेन ए पोएम यू हेव रिटेन ए पोएम हि हेज रिटेन ए पोएम सी हेज रिटेन ए पोएम राहुल हेज रिटेन ए पोएम किंतु दे हेव रिटेन ए पोएम प्लुरल नम्बर हम हेव हम राहुल एंड राज हेव रिटेन ए पोएम राहुल एंड राज प्लुरल नम्बर है सभी कि हेव हम तेज देखा केवल हेज कद हम थार्ड पर्सन सिंगुलर नम्बर है जो सब्जेक्ट तो तेज यार पिछत कि हम हेज नाइबा हेज हम एबार प्रेजेंट परफेक्ट कन्टिन्यूस टेंस प्रेजेंट परफेक्ट कन्टिन्यूस टेंस क्या बोले बर्तमान समय आगते कम घटना आरम्भ हो एलिए चलि थका बुझाले तक प्रेजेंट परफेक्ट कन्टिन्यूस टेंस क्या है बर्तमान समय आगते कम आरम्भ हो एलिए जो चलि थका बुझा तेने हमें तक कि क्या है प्रेजेंट परफेक्ट कन्टिन्यूस टेंस क्या है जैसे धरा मैं एक घंटा धोरी पढ़ी आसो यू हल एक घंटा किसु समय आगते कम तो आरम्भ होलिए कम तो चलि एक क्षेत्र प्रेजेंट परफेक्ट कन्टिन्यूस टेंस व्यवहार कर उदाहरण लिया आई हेव बीन रीडिंग द बुक फॉर एन आवर मैं एक घंटा धोरी किताब पढ़ी आसो He has been suffering from fever since Monday last. তেওঁ যোৱা সোমবাৰৰ পৰা জ্বৰত ভুগি আছে. It has been raining for 10 minutes. 10 ঘণ্টা ধৰি বৰষুণ দি আছে. এনেকুৱা অৰ্থত প্ৰেজেন্ট পাৰ্ফেক্ট কণ্টিনিউয়াছ টেন্স ব্যৱহাৰ কৰা হয়. যেনে ধৰা मन करिबलगे कथा जे ए प्रेजेंट परफेक्ट कन्टिन्यूस टेंस हेव बीन आरो हेज बीन थाके आरो एटो एटा कन्जंक्शन फर नाइबा सिन्सर द्वारा संयोग करा हय फर नाइबा सिन्स कत फर हबो कत सिन्स हबो पॉइंट अफ टाइम बुझाले सिन्स हय जेने मंडे संडे एबिलाक आर पीरियड अफ टाइम एन आवर टू आवर थ्री आवर फर एन आवर एक घंटा धरी दुई घंटा धरी तीन घंटा धरी এটো কয় পিরিয়ড অফ টাইম আর নির্দিষ্ট সময় যদি বুঝায় পয়েন্ট অফ টাইম যেন সোমবারের রবিবারের জানুয়ারি মাহরপা ফেব্রুয়ারি মাহরপা উনিশশো এত সনেরপা এনেকা বুঝালে সিন্স ব্যবহার হয় ইয়ার কনজুগেশনটা দেখা প্রথমতে সাবজেক্ট হয় সাবজেক্ট এইটা আই টু সাবজেক্ট তাৰ পিছত কি হয় হেজ বিন হ'ব নাইবা হেভ বিন হ'ব আইৰ লগত হেভ বিন হয় আৰু হি আৰু চি এইবিলাক হি চি ইট এই থাৰ্ড পাৰ্চন ছিংগুলাৰ নাম্বাৰৰ লগত কি হয় হেজ হয় ৰিডিং এইটো মেইন ভাৰ্বৰ লগত আই এন জি তাৰপৰা এইটো অবজেক্ট এটা হেভ ভাৰ্ব তেনেহ'লে দেখা কনজুগেশ্যনটো ছাবজেক্ট প্লাছ হেজ বিন নাইবা হেভ বিন তারপর মেইন পিছ মেইন ভার্ব পিছত কি হবো আই এন জি হবো তারপর অবজেক্ট হবো দ্য বুক টু অবজেক্ট এইটো ভালদরে পড়িবা তোমালোকে আই হেভ বিন প্লেয়িং মই খেলি আছো উই হেভ বিন প্লেয়িং আমি খেলি আছো ইউ হেভ বিন প্লেয়িং তোমালোকে খেলি আছা তোমালোক খেলি আছা বা তুমি খেলি আছা ইউ হেভ বিন প্লেয়িং তোমালোকে খেলি আছা হি হেজ বিন প্লেয়িং তেওঁ খেলি আছে She has been playing তাই খেলি আছে Raj has been playing রাজে খেলি আছে কিন্তু ইয়াত দে যেতিয়া হবা দে দেৰ পিছত কি হব হ্যাভ হব দে হ্যাভ বিন প্লেয়িং সম্পূর্ণ ভিডিওটা চোৱাৰ বাবে অশেষ ধন্যবাদ ভিডিওটা ভাল লাগিলে লাইক কৰিব আৰু বন্ধু বান্ধৱীক শ্বেয়াৰ কৰিব আৰু যদি এতিয়াও ছাবস্ক্রাইব কৰা নাই চেনেলটো ছাবস্ক্রাইব কৰি ৰাখিব ধন্যবাদ